guys, good morning and welcome back to my channel once again. আশা কৰোঁ সবে ভালে আছা, ভালে কুশলে আছা, ময়ো ভালে আছোঁ। তো যোৱাকালি মই এটা কেম 8 ইয়াৰৰ এটা কেমেৰা লৈছিলোঁ, একশ্যন কেমেৰা। তো সেইটো ছেটআপ কৰিছিলোঁ হেলমেটত, দেখুৱাইছোঁ ৰ'বা। তো এইটো কেমেৰাটো কেম 8 ইয়াৰ অকল হেলমেটত মাউণ্ট লগত কানেক্ট কৰিছোঁ, একো ছেটআপ কৰা নাই। এডাপ্টাৰটো পোৱা নাই এতিয়ালৈকে, গোটেই ছেটআপটো লগাম কেইদিনমান পিছত। তো এইটোৱে এনে মটোব্লগ কৰি চাওঁ, এনে সৰু সুৰা আমাৰ হাটোগাঁৱত এটা waterfall আছে, তাতে যাই চাওঁ। তো এতিয়া এইটো কেম 8 ইয়াৰ লগতে মটোব্লগ কৰি আছোঁ। কেনেকুৱা হৈ আছে ছেটআপটো ভালকৈ জনাবচোন। মইতো ইমান ভালকৈ এক্সপিৰিয়েঞ্চ নাই মটোব্লগ কৰা একশ্যন কেমেৰা। তো আজি ফাৰ্ষ্ট টাইম কৰি আছোঁ। বৰ্তমান আমি যাই আছোঁ 3টা বাইক আৰু 6জন যাই আছোঁ আমি আহি পালোঁ বলাই খামাৰ। বেছি দূৰ নাই আৰু অলপমান আছে, 3 কিলোমিটাৰমান আছে আৰু। আমি আহি পালোঁ হাটগাঁও। তো আমি ৰাইট চাইড হৈ যাব লাগিব এতিয়া। 2জনমান পাৰে হৈ গ'ল দুজন। বাপরে বাপ, কি লেটেরা গরম দিছে বে আজি। বাপরে হাত চাত পুরা যাওয়া যেন লাগি আছে বে। ও ভাই কি রাস্তা বে, ফাটাফাটি রাস্তা দেখুন। রাস্তা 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 কি রাস্তা বে। ও ফাঁকা রাস্তা পাই গেল। ভিউ চাওক গাইজ, ভিউ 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 কি মজাৰ ভিউ বে, বাপৰে মজা। কেইটা স্পিড ব্ৰেকাৰ দিছে অ। গৰমত কেলা হাত চাত পুৰা যাওয়া যেন লাগি আছে। অরে বাপরে রাস্তা রাস্তা। তো ৱাটাৰফলৰ পৰা পানী অহা ৰাস্তাটো এইটোৱে, এতিয়া আহি আছে। অলপ আগত যাই কিনে পাম আৰু আমি। অ ভাই পিনেদি কি হ'ল, পিলি চাগে কিবা বেয়া হৈছে চাগে, পুৰা ধাক্কা মাৰি আছে চবে। ফাইনেলি আহি পালোঁ আমি মেইন ডেষ্টিনেশ্যন। তো এতিয়া গাড়ী থ'ব জেগা বিচাৰি নাপাইছোঁ, কেলা গাড়ীটো কম ক'ত এতিয়া। তো চবে আহি পাল ইপিনে। তো এইপিনে আহিছে মানুহ বহুত, চবে গাঁৱধি আছে ইপিনে, মানুহ আহি আছে পুৰা। তলত আৰু মানুহ আছে ইপিনেও। ঠিকে আছে, ইমান বেয়া নহয়। আৰু তলত যাই কিনে দেখাই আছোঁ ৰ'বা ভালকৈ।
কাউদি পাউদি উঠিলোঁ এতিয়া আমি তো এতিয়া ঘৰতে যাওঁ আৰু বেছি সময় নাথাকিলেও পানীও গৰম উঠি গৈছে একদম দিনৰ গৰম লগত ঐ যাওঁ তো এইটো ভিডিঅ' ইমানতে এণ্ড কৰিছোঁ নেক্সট ভিডিঅ'ত লগ পাম বাই বাই লাভ ইউ অল